আপোনালোকে জানে আজি বৃহস্পতিবাৰ বৃহস্পতিবাৰৰ দিনটোত আপোনালোকৰ এটা বিষয় লৈ আমি উপস্থিত হওঁ ষ্টুডিঅ'ৰ মজিয়াত আজি সেয়েহে বৃহস্পতিবাৰৰ দিনটোত আমন্ত্ৰণ জনাই আনিছোঁ গিৰিশানন্দ চৌধুৰী মেনেজমেণ্ট এণ্ড টেকনলজিৰ ফেকাল্টিৰ ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই আমাৰ লগত আছে আৰু তেখেতে আজি আপোনালোকক বিভিন্ন প্ৰশ্নৰ সমাধান দিব আৰু আজি আমাৰ বিষয়বস্তু হৈছে মই আপোনালোকক বিষয়বস্তু সন্দৰ্ভত ক'ব বিচাৰিছোঁ বিষয়বস্তু হৈছে যিহেতু আমি এজন ডাক্তৰ বা এজন ইঞ্জিনিয়াৰ হ'বৰ বাবে যিদৰে ছাত্ৰ অৱস্থাৰ পৰা প্ৰস্তুতি চলাওঁ কিন্তু ব্যৱসায় কৰিবৰ বাবে আমি প্ৰস্তুতি চলাওঁনে আৰু অসমত দেখা গৈছে যে বিভিন্ন ব্যৱসায় গঢ় লৈ উঠাৰ খুব সম্ভাৱনা আছে বহুত সম্পদ আছে এই সম্পদক লৈ আচলতে কেনেকুৱা ধৰণৰ শিক্ষা গ্ৰহণ কৰিলে আৰু আগুৱাই যাব পাৰে আপোনাৰ হাতত টকা পইচা নাথাকিব পাৰে আপোনাৰ শিক্ষাই হ'ব পাৰে আপোনাৰ বাবে মূলধন সেই মূলধনক সাৰথি কৰি আপুনি আচলতে আগবাঢ়ি যাব পাৰে ডাক্তৰ ইঞ্জিনিয়াৰৰ বাবে যি নিয়োগৰ সুবিধা আৰু ব্যৱসায় ক্ষেত্ৰখনৰ আচলতে বহুল পৰিসৰ বহল পৰিসৰ এই বহল পৰিসৰত আপুনিও সংস্থাপন লাভ কৰিব আৰু আপোনাৰ লগতে আন দহজনক আপুনি নিয়োগ সৃষ্টিৰ ক্ষেত্ৰত সহায়ক হৈ উঠিব আৰু এই ক্ষেত্ৰত কেনেধৰণৰ পাঠ্যক্ৰম গ্ৰহণ কৰাটো আচলতে উচিত এই সন্দৰ্ভতে আমি আজি কথা পাতিম আৰু যিহেতু দৰ্শকসকলে আমাৰ বিষয়টো ইতিমধ্যে গম পাইছে আৰু যিহেতু এই বিষয়টোৰ লগত আপুনি বহুদিনৰ পৰা জানে আৰু আই আই টিৰ লগতো আপুনি ওতঃপ্ৰোতভাৱে জড়িত আছিলে আৰু গৱেষণাও কৰিছে আপুনি আৰু বৰ্তমান আপুনি ছাত্ৰ ছাত্ৰীক বিশেষভাৱে পঢ়াই আছে বিশেষকৈ মেনেজমেণ্ট পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীসকলক আপুনি পঢ়ুৱাই আছে আৰু অসমত আপুনি কেনেকুৱা ধৰণৰ ব্যৱসায় গঢ় লৈ উঠিব বুলি ভাবে আৰু শিক্ষিত হৈ অহাৰ আচলতে ডাক্তৰ ইঞ্জিনিয়াৰ হ'বৰ বাবে যিদৰে পাঠ্যক্ৰম গ্ৰহণ কৰে আমি এম বি এ কথা জানো এম বি এ ডিগ্ৰী নোলোৱাকৈও সাধাৰণ ছাত্ৰ ছাত্ৰীসকলে কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম গ্ৰহণ কৰি এই বাটসমূহৰ আচলতে সুযোগ সুবিধা ল'ব পাৰে অসমত মই ক'ব বিচাৰিছোঁ যে একমাত্ৰ প্ৰধান ব্যৱসায় হিচাপে পৰ্যটনটো ল'ব পাৰে ইয়াত পৰ্যটনত বহুত ব্যৱসায় কৰিব পৰা সুবিধা আছে ইয়াত যান বাহনৰ পৰা আদি কৰি হোটেললৈকে মানে ইয়াত লাগে থলুৱা উৎপাদিত বস্তু বিক্ৰী কেন্দ্ৰ সেইদৰে হোটেল ট্ৰেভেল এজেণ্ট টুৰিষ্ট গাইড গতিকে মানে অসংখ্য বস্তু ইয়াৰ লগত জড়িত হৈ আছে সেইদৰে থলুৱাভাৱে উৎপাদিত চাপ'জ গামোচাখনৰ কথা ক'লোঁ আমি গামোচাখন এতিয়া আমি পুৰণি ট্ৰেডিশ্যনেল টাইপত কৰাতকৈ আমি উন্নত মানত কেনেকৈ কৰিব পাৰিম উন্নত পদ্ধতিৰে তেতিয়াহ'লে আমি পঢ়িব লাগিব টেক্সটাইল টেক্সটাইল বিষয়ে অসমতো আছে টেক্সটাইল পঢ়াৰ সুবিধা আছাম ইনষ্টিটিউট টেক্সটাইল ইনষ্টিটিউট আছে অসমত সেইদৰে আমি বাহিৰতো গৈ পঢ়িব পাৰোঁ গতিকে আমি ইয়াৰ লগত পঢ়াটো আমি উচিত হ'ব তাৰমানে পঢ়াটো উচিত হ'ব তাৰ বাবে আমি ছাত্ৰ অৱস্থাৰ পৰা প্ৰস্তুতি চলাব লাগিব এজন ছাত্ৰ আমাৰ ফোন লাইনত আছে আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ পৰিচয়টো দিয়ক আৰু ডক্টৰ বুলজি বুঢ়াগোহাঁই আছে তেখেতে জনাব আপোনাক হেল্ল' ছাৰ আই এম মনজিত কাশ্যপ হয় ক'ৰ পৰা কৈছে আপুনি মই এতিয়া গুৱাহাটীৰ পৰা কৈছোঁ হয় একচুৱেলি মই এই আপুনি যোনটো ক'লে টুৰিজিমৰ ওপৰত যে ক'লে এতিয়া আমাৰ তাৰমানে অসমত কিছুমান জাগা আছে যোনখিনি তাৰমানে কৰা হোৱা নাই ধৰক আমাৰ যেনেকে আছিলে বিশ্বনাথ ঘাট বিশ্বনাথ চাৰিআলি বিশ্বনাথ ঘাট তাতে আমাৰ ঐতিহাসিক আমাৰ বিশ্বনাথ মন্দিৰ আছে তাতে বহুত দিন আগতে আমাৰ হেৰি আছিলে এটা প্ৰশান্তি লজৰ এটা তাৰমানে ৰেষ্টুৰেণ্ট এখনো আছিলে সেইখন ভালকে নচহি তেনেকুৱা ধৰক আমাৰ কেনেকুৱা হেৰি পটেঞ্চিয়েলটো কিমান থাকিব পাৰে হয় আপোনাৰ প্ৰশ্নটো আমি বুজি পাইছোঁ আপোনাৰ প্ৰশ্নৰ উত্তৰ দিব কিন্তু আমাৰ সময় তিনিটা কৰিয়া গতিকে খুব কম সময় আপোনালোকৰ লগত কথা পাতিবলগীয়া হয় আন এজন দৰ্শক ফোন লাইনত অপেক্ষা কৰিছে আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ প্ৰশ্নটো কৰক হয় মোৰ নাম প্ৰাৰ্থনা বৰদলৈ হয় মই এম বি এ কৰি আছো ফাৰ্ষ্ট চেম মই ব্যৱসায় কৰাৰ মোৰ ইচ্ছা আছে আসাম চিল্কৰ ওপৰত হয় আপুনি ক'ৰ পৰা কৰি আছে বৰ্তমান শিক্ষা গ্ৰহণ গতিকে আছে আপোনাৰ লোকৰ তাৰ ছাত্ৰী এগৰাকীয়ে ফোন কৰিছে আৰু আনজন প্ৰশ্নকৰ্তাৰ প্ৰশ্নটো আপুনি বুজি পাইছে গতিকে কি ক'ব তেওঁলোকক এতিয়া মনত যদি ভাবিছে ব্যৱসায় এনেকে কৰিম বুলি তেতিয়াহ'লে মনটো থাকি আছে যদি মানে কৰিব পাৰিব তাৰ কোনো সংকোচ কৰিব নালাগে মানে আগবাঢ়ি যাব লাগে ইয়াত বিভিন্ন সুবিধা আছে কোনোবাই যদি আৰ্থিকভাৱে টনকিয়াল তেতিয়াহ'লে লোনৰ ব্যৱস্থা আছে এতিয়া কথা হ'ল কেনেদৰে আগবাঢ়িব তাৰ কাৰণে আকৌ প্ৰস্তুতি চলাব লাগিব পঢ়ি থাকোঁতেই মানে ক'ত কোনটো ক'ত গেপ আছে মানে ক'ত যোগাযোগ কৰিব লাগিব সেইখিনি ইনফৰ্মেশ্যন আগতীয়াকৈ আমি গোটাব লাগিব যে পাছ কৰাৰ পিছত নহয় মানে পঢ়ি থাকোঁতে আমি ভাবিব লাগিব কোনটো কাৰণে ক'ত এপ্লাই কৰিব লাগিব কোনটো ব্যৱসায় ক'ত যাব লাগিব আমি ক'ত এপ্লাই কৰিবলৈ সেই কথাখিনি আগতীয়াকৈ জানি ল'ব লাগিব
আৰু এজনে কৈছিলে যে তেখেতে কৈছিলে বিভিন্ন ধৰণৰ গ্ৰহ লৈ উঠিছিলে, মঠ মন্দিৰ আছে, কিন্তু তাত কিছুমান বস্তু ফেলাৰ হৈছে। গতিকে সেইসমূহ আচলতে কি কাৰণত ফেলাৰ হ'ল, সেই কাৰণটো আচলতে উদ্ধাৰ কৰাটো খুব দৰকাৰ। হয়, আৰু তাৰ লগতে তেখেতে আৰু কি কৰিব পাৰে, গাইড হিচাপে বা অন্য ধৰণৰ কি? অঁ, এতিয়া মানে আচলতে কথা, আমি যিখিনি বস্তু আছে আমাৰ সেইখিনি আমি ভালদৰে ফ'কাছ কৰিব পৰা নাই। আমি সেইখিনি বিষয়ে তথ্যমূলক ডাটাবিলাক দি পেলাই ইংলিছেই হওক অসমীয়াই হওক বিভিন্ন ভাষাত অনুবাদ কৰি তাৰ বিষয়ে প্ৰচাৰ পুস্তিকা, আজিকালি ইণ্টাৰনেট এটা খুব উল্লেখযোগ্য মাধ্যম, আমি ইণ্টাৰনেটৰ যোগেদি, তাৰপিছত আজিকালি সকলোৰে মাজত জনপ্ৰিয় হ'ল ফেচবুক, ফেচবুকতো আমি ধুনীয়াকৈ লিখিব পাৰোঁ সেই অঞ্চলটোৰ বিষয়ে, সেই মঠ মন্দিৰবোৰৰ বিষয়ে, তাৰ বিষয়ে বিভিন্ন ভাষাত, লেংগুৱেজত, আনকি আমি ভিডিঅ' বনাই ইউটিউবত আপলোড কৰিব পাৰোঁ। তেতিয়া পৃথিৱীৰ বিভিন্ন অঞ্চলৰ মানুহে তেতিয়া সেই বিষয়ে গম পাব, তেতিয়া আমি হয়তো এই বিষয়ে ভালদৰে প্ৰচাৰ কৰিব পৰাৰ লগে লগে তেতিয়া আমি মানুহবিলাকক আকৰ্ষিত কৰিব পাৰিম আৰু ব্যৱসায়িক দিশটোতো মানে আগবাঢ়ি যোৱাত সহায়ক হ'ব। তাৰ বাবে যিহেতু আপুনি ক'লে বিভিন্ন ভাষাৰ পাঠ্যক্ৰম গ্ৰহণ কৰিব পাৰি, ক'ত গ্ৰহণ কৰিব পাৰি? অঁ, এতিয়া ধৰক বিভিন্ন পাঠ্যক্ৰম তেজপুৰ ইউনিভাৰ্চিটিও আছে ফৰেইন লেংগুৱেজৰ কাৰণে, গুৱাহাটী ইউনিভাৰ্চিটিও আছে, সেইদৰে আজিকালি অনলাইনৰ যোগেদিও কিছুমান পৰা যায়, নিজৰ ঘৰতে থাকি বিদেশী ভাষা জ্ঞান আহৰণ কৰিব পৰা যায়। আৰু সেইদৰে আমি আমাৰ অসমৰে বিভিন্ন ঠাইত থকা প্ৰৱাসী অসমীয়াসকলেও সহায় ল'ব পাৰোঁ, তেখেতসকলতো পৃথিৱীৰ বিভিন্ন অঞ্চলত আছে, তেখেতসকলেও অনুবাদৰ ক্ষেত্ৰত সহায় কৰিব পাৰে আমাক, আমাক সহায় কৰিব পাৰে। গতিকে আপুনি আগবাঢ়ি যাওক, নিশ্চয় ইণ্টাৰনেটৰ জৰিয়তেও আপুনি বহুখিনি তথ্য লাভ কৰিব। আৰু ডক্টৰ বুৰঞ্জিত বুঢ়াগোহাঁই আছে, তেখেতৰ নম্বৰটো আপোনালোকক দি দিব আৰু তেখেতে আন সময়তো আপোনালোকক সহায় কৰিব। আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাৰ প্ৰশ্নটো আমাক চমুকৈ কওক। হেল্ল' হয়, আপুনি ক'ৰ পৰা কৈছে? কাৰণ আপুনি বিজনেছৰ বিষয়ে যিখিনি প্লেটফৰ্ম, যিখিনি ছাবজেক্ট, ইয়াত উচ্চাৰণ, এই চৰাই পোহা, মুৰ্গী পোহা, যিখিনি ব্যৱসায় আপুনি অসমক অৱদান কৰি দিছে, মই আপোনাকহে প্ৰশংসা কৰি একো প্ৰশ্ন নাই। হয়, আপোনাক ধন্যবাদ জনাইছোঁ, আমাৰ অনুষ্ঠানৰ বাবে আপুনি ইমান বহুমূলীয়া পৰামৰ্শ দিছে আৰু আমাৰ অনুষ্ঠান চাই ভাল পোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। ভৱিষ্যতে আমাৰ এই অনুষ্ঠানৰ প্ৰতি আপোনালোকৰ সহায় সহযোগিতা আমি কামনা কৰিছোঁ। আমাৰ ষ্টুডিঅ'লৈ কেতিয়াবা আহিব, আমাৰ কাৰ্যালয়লৈ আহিব, আপোনালোকৰ লগত আমি পোনপটীয়াকৈ মত বিনিময় কৰিম, যিহেতু তেওঁগৰাকী আমাৰ অনুষ্ঠান ভাল পোৱা দৰ্শক, তেখেতে পোনপটীয়াকৈ আমাক জনালে। গতিকে তেখেতে এটা কথা কৈছে, চৰাই পোহাৰ আমি যি ব্যৱসায় দেখুৱাইছিলোঁ ইমুৰ ওপৰত ভাল ফাৰ্মিং হয়, গতিকে ইমুৰ ফাৰ্মিংটো আমি দেখুৱাইছিলোঁ এজন ডক্টৰ অজিত কুমাৰ ভাগৱতী, তেখেতে এগ্ৰিকালচাৰ বিষয়ত অসম কৃষি বিশ্ববিদ্যালয়ৰ তেখেত এগৰাকী অধ্যাপক আছিলে, বিজ্ঞানী আছিলে, কিন্তু তেখেতে সেই ছাত্ৰ ছাত্ৰীক পঢ়াবলৈ ব্যৱসায়ত হাত দিলে। ব্যৱসায়ত হাত দিয়াৰ পিছত তেখেতে আজি কোটি টকাৰ ব্যৱসায় কৰিছে, বছৰেকত তেখেতৰ 70 কোটি টকা ইতিমধ্যে তেখেতে টাৰ্ণ অভাৰৰ দিশত তেওঁ অগ্ৰগতি লাভ কৰিছে। হয়তো খুব কম সময়ৰ ভিতৰত তেখেতৰ 100 কোটি টকা ব্যৱসায় হ'ব, সেইবিলাক আমাৰ অসমীয়া মানুহৰ উদাহৰণ। তেখেতে পঢ়া শুনা কৰিছিলে, গতিকে আৰু ইয়াৰ উপৰি পঢ়া শুনা কৰি কিদৰে আগবাঢ়ি যাব পাৰি? এতিয়া সেই ক্ষেত্ৰত যদি কৰিব বিচাৰিছে তেতিয়াহ'লে আৰু যদি সেই পাৰ্টিকুলাৰ ছাবজেক্টটো যদি অধ্যয়ন কৰি লয় তেতিয়া আৰু উন্নত কৰিব পাৰিব ব্যৱসায়টো। ধৰক এতিয়া ছাপ'জ কোনোবাই মেডিচিনেল প্লেণ্টৰ ওপৰত কাম কৰিব বিচাৰিব পাৰে, তেতিয়াহ'লে যদি বুটানী, বায়'টেকনলজি আদি বিষয়ত যদি অধ্যয়ন কৰে তেতিয়াহ'লে সেই ব্যৱসায়টো কৰাত বেছি সহায় হ'ব। হয়, মেডিচিনেল প্লেণ্টৰ ক্ষেত্ৰত আপুনি যিটো ব্যৱসায় কৰাৰ কথা ক'লে, অসমত বিভিন্ন ধৰণৰ সম্পদ আছে, গতিকে তাৰ বাবে কিবা শিক্ষা গ্ৰহণ কৰিব পাৰি নেকি? হয়, ডেফিনেটলি পাৰে। বায়'টেকনলজি এটা ছাবজেক্ট ল'ব পাৰে, ফুড প্ৰচেছিঙৰ কাৰণে ল'ব পাৰে, আমাৰ তেজপুৰ ইউনিভাৰ্চিটিতো আছে ফুড টেকনলজি কৰিবৰ কাৰণে, এমটেক ইন ফুড টেকনলজি, সেইদৰে অসমৰ বাহিৰতো আছে। কিন্তু এটা কথা এইখিনিতে কৈ থ'ব বিচাৰোঁ, যি অনুষ্ঠান প্ৰতিষ্ঠানতে শিক্ষা গ্ৰহণ কৰক তাৰ কৰাৰ আগতে কিছুমান কথা জানি লোৱাটো উচিত, সেই অনুষ্ঠান প্ৰতিষ্ঠানখন স্বীকৃতিপ্ৰাপ্ত হয়নে নহয়। এতিয়া হয়তো এই ফুড প্ৰচেছিংটো আহিছে মেডিচিনেল প্লেণ্টৰ ক্ষেত্ৰত, কোনোবাই ইঞ্জিনিয়াৰিং ক্ষেত্ৰতো পঢ়া শুনা কৰিব পাৰে, তেতিয়াহ'লে অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যনে এপ্ৰুভ কৰা হয়নে নহয়, সেই কথাটো জানি লোৱাটো অত্যন্ত বাঞ্ছনীয়। আৰু তাৰ বাবে আচলতে কিমান কোৱালিফিকেশ্যন লাগিব, সাধাৰণতে কোৱালিফিকেশ্যনৰ কথা আহে। হয়, এতিয়া ফুড টেকনলজিৰ কাৰণে BSc হ'ব লাগিব, MTech কৰিব হ'লে মানে MSc পাছ কৰিব লাগিব, গতিকে বিভিন্ন কাৰণে কোনোবাই BSc কৰিব পাৰে, কোনোবাই MSc কৰিব পাৰে, চায়েন্স, ডেফিনেটলি চায়েন্স বেকগ্ৰাউণ্ডো হ'ব লাগিব। হয়,
আৰু গতিকে ছায়েন্স বেকগ্ৰাউণ্ডৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এনেকুৱা ধৰণৰ বহুখিনি দুৱাৰ মুকলি হৈ আছে, সেইবিলাকতো যদি ধ্যান দিয়ে তেতিয়াহ'লে আপোনালোকে নিজেই ইয়াত কিবা এটা ব্যৱসায় কৰাৰ লগতে আন দহজনক সংস্থাপন দিবলৈ সক্ষম হ'ব। আপোনালোকৰ প্ৰশ্নৰ আমি উত্তৰ দিম, আমালৈ এছ এম এছ যোগে ফেচবুক যোগেও প্ৰশ্ন আহি আছে, কিন্তু সেইখিনি প্ৰশ্নৰ আমি উত্তৰ দিম, কিন্তু এইখিনি সময় হৈছে কণ্টেক্ট বিৰতি।